জয় মা কালী, নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল। সৰ্বপ্ৰথমে মই মোৰ গেমছ চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা ভিডিঅ'তে মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি মই এবিধ ঘৰুৱা ঔষধৰ বিষয়ে মই আপোনালোকক জনাই আছোঁ। এই ঔষধবিধ যিকোনো ঠাইতে পাব, আপোনালোকে পাহাৰত পাব, জংঘলৰ মাজত পাব। ঔষধবিধক বনজিৰা বুলি কোৱা হয়। তো আপোনালোকে নিশ্চয় দেখিছে কাঠ থাকে গছডালত, মানে হাতত যদি আপোনালোকৰ লাগে হাত ফালি যাব পাৰে, কাপোৰত লাগি ধৰে জংঘলৰ মাজত গ'লে, তাক পঞ্জিৰা বুলি কোৱা হয়। মই উদ্ভিদবোৰ আপোনালোকক দেখুৱাই দি আছোঁ আৰু এই উদ্ভিদবিধৰ মই উপকাৰিতাৰ বিষয়ে মই আপোনালোকক আজি জনাই আছোঁ যে উদ্ভিদবিধ কিদৰে আপোনালোকে ব্যৱহাৰ কৰিব লাগে আৰু ইয়াৰ উপকাৰিতা কি কি আছে। আপোনালোকক উদ্ভিদবোৰ দেখুৱালোঁ, আপোনালোকে ভালদৰে চাই ল'ব। এই উদ্ভিদবোৰ মানে শিপাহতে উঘালাব, উঘালি আপুনি শিপাখিনি ভালদৰে ধুই ল'ব। শিপাখিনিহে, গছডাল নহয়, শিপাখিনি। তো শিপাখিনি ভালদৰে ধুই ল'ব। ধুই লৈ আপোনালোকে বজাৰত পোৱা যায় মানে পেৰাচুট নাৰিকল তেল বা চালিমাৰ নাৰিকল তেল, সেই 100 গ্ৰাম নাৰিকল তেলৰ সৈতে এই পিহি মানে শিপাখিনি আপোনালোকে ভালদৰে থেতেলাই লৈ তাৰ ৰস উলিয়াই উতলাব লাগিব মোটামুটি আধা ঘণ্টা। আধা ঘণ্টা উতলোৱাৰ পিছত তাৰ এটা হালধীয়া কালাৰ হ'ব। হালধীয়া কালাৰ হোৱাৰ পিছত আপোনালোকে সেইখিনি ভালদৰে বটলত থৈ দিব আৰু যেতিয়া আপোনালোকে ৰাতি শুব, শোৱাৰ আগত তেতিয়া সেই তেলখিনি আপোনালোকে মূৰত লগাব, ভালদৰে মালিচ কৰিব। মালিচ কৰাৰ পিছত দেখিব আপোনাৰ অলপ চুলি ফকাটো কমি যাব আৰু চুলি সৰা অলপ কমিব, হয়তো সম্পূৰ্ণ নকমে, অকণমান কমিব, প্ৰমাণ আছে। বা দাড়িটো আপোনালোকে লগাব পাৰে, দাড়িও আপোনাৰ পকা বন্ধ হ'ব। তো আহক, মোৰ ভিডিঅ'টো হয়তো আপোনালোকক কিছু সহায় কৰিব আৰু যিসকলে চেনেলটো নতুনকৈ আহিছে তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰে, লাইক শ্বেয়াৰ কমেণ্ট কৰে, লগত ন'টিফিকেশ্যন বেলটো দবাই দিয়ে। আহক, এতিয়া মই আপোনালোকৰ পৰা বিদায় লৈছোঁ। ওম নমঃ শিৱায়, জয় মা কালী।